guys, good morning. More in the Pijama of Nama Sarkam than Alo. As a barit, Vendi dim no. By Connecticut, Sopakora Hobo. Sopaya Coil had Naham, as a all up poor Mabel Ivano. All up Mabel Ivano. I got Jolo Capuli, a put Jolo Capuli Logaso. Aroegita. Pull a his arrow. Jolokia pull police. I can't deal me let the rasa. But auto again, a lot of half ways, a canny handicapped in. Is the convilla him more? He was a key, was a no, convilla. কিবা গেলি যোৱা জলি যোৱা জবাব ধে হৈছিল কোন বিলাহি এবাৰে কোন বিলাহি বহুত কম দুই এটা সিঙি আছো আৰু কোন বিলাহি জেং দি মান ধুনিয়াকে বান্ধি দিছিলে কি আছে কোন বিলাহি এখনি পিয়াজ লগো আছিল উঠাই দিয়া হল ডাঙৰ নহলে পিয়াজ ভিম কল লাগি আছে ঠুকা এইজোপা আমজোপা ফুলিছে এইজোপা আমাৰ আম গছ মায়ে লগাই থৈ গৈছিলে আমজোপা এবাৰ ফুলিছে চাপ আম গছজোপা এইজোপা একদম চাপ বিলাতী আম হয় এবাৰ লাগিলে তেতিয়া বৰ ডাঙৰ ডাঙৰ হয় আমটো হে মাটিখিনি পুৰা ফৰফৰীয়া হৈ আছে ন I don't know how to do it. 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 I don't know পানী জমা হগল আকো বেয়া হৈ যাব ন কি হৈ যাব আদাখিনি লৈ আনোগে আমা গাঁও মাটি দাত কৈছিলো ব অকমিয়া পিয়াজ বেছি না পালো ভাল নহল মাটি সবাবলে না পালো আকো সময়ত দূর হয় যে এটো কারণে মাটি সবাত দিগদা হল ভালকে ডাঙ নহল অলপ পালো তো হুকায় হুকায় হৈছে এখনি অকমিয়া আলু ফসলে থৈছো আৰু Even I didn't book wire soup. Habaka Logabola Ibono. Can I palket of a labor? A kini and a Pezu, Manchuria soze? A kini ada, Unasolia dahoi. Sorted a man of Haragordan, Nogamanu, Manu, Asilehi. Then look at the Bohomet, Adakini, Detoga Sanson, Logapene, Bohut Santa Sago. It rather high size loom, boot, Halagaman. Ejo, keyhole. Kalema, what coiso? Huh? Keyhole. Ejo? Ejo. Man, book it. Chup, chup, chup. Manaman, chup. You, Johnny. Man, sir. Man, sir, Johnny. Parpati, boy. Hello. Tani, mana ki? Nangola, Tani ba? Jetia Nakol Hekuiba, Tetia Hekuim, no. Halagibo. Gutisim, Vendi. Oh, Lutani less, I meant to Niaget. Lutani less, a Vendi Gutis. Vendi Hola, Bandoropa, Yatam Nego, Katikuibo, no, Vendi to Nakaisa, a Vendi to Koyopaya. If you sob Tonko, idea Bandore. But with Hal Kirti Logalabane. Bandor of Puse Potahoyar, Bandor Nimonto Diagote
আগটো চিঙি দিলা ভোট জলকীয়া এতিয়া জুপুহা হব চিঙি দিলো আগ চিঙি দিয়া হল যে একেনে একদম জুপুহা হৈ ওলাইছে আৰু নহলে আগ চিঙি নিদিলে এটাই থাল হৈ ওখ হৈ আহে বুলি থাল চাগুলি নোলায় এনেকৈ যদি আগটো চিঙি দিয়ে এনেকৈ বাঢ়ি মেলে ঢেৰ হেৰি ওলায় নতুন নতুন পুহি ওলাব নতুন নতুন আগ ওলাব এনেকৈ কৰি দিলে আগ ওলাই আকৌ আগটো চিঙি দিলে এনেকৈ মাটি চপাই দিলে ধুনীয়াকৈ উঠি আহিব লাইক এজোপা ফুলি লাগে আগকেইটা চিঙি চিঙি খাবলৈ পৰা হৈ গ'ল আগ চিঙি আগবোৰ চিঙিব লাগিব হেৰি ইয়াত আজি আদা দিবা ন দিবা নহয় দিমেই অ' এনেকৈ কি হেৰি এনেকৈ পাতি বনালে এনেকৈ পাতি কোৰে বনাই দিয়ে ডাঙৰ ডাঙৰকৈ হাতেই হৈ যাব কমটি মানুহ নহয় দেই কোৰৰ ঠাইত হাতখনকে লগাইছে হাতখনে কোৰ নেকি এইবোৰ অৰুণাচলী আদা ন তেনেকুৱা হ'ব জানো ভালেই হ'ব বহিৰা হ'ব বহিৰা বহিৰা এই ইমান ঘন ঘনকৈ নহয় হেঙা হেঙাকৈ দিবলৈ কৈছে হেঙাইতো ইমানটোৱে ঠিক আছে এক ফুট কিমান হ'ব দুফুট দুফুট
ঘন ঘন করলে তাৰমানে যদি ঢেৰ পালি পোখা দিয়ে যে তেতিয়া ঠেক হৈ যায় নহয় জেগা দখ সেইটো কাৰণে আকৌ ঘনকৈ দিব নালাগে বেছি পোট নাই খোৱা ওলাব নাই সিহঁতো বহুত পোট খোৱা পোট খোৱা দিছে মাটি তলৰ পৰা ফুটি ওলাই আহিব ন কচু নিচিনাহে ফুটি ওলাই আহিব দুডখৰমান থৈ দিয়া আৰু অৰুণাচলী আদাক খাই চাব লাগিব ন আৰু এয়া হব আৰু ধুনীয়াকে চিতা আৰু ভিডিওটো চাই যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব ভিডিওটো আজিলৈ ইমানতে সামৰণি মাৰিছো।